பாகம் அதவத்தினா குரு பெமக்க பெட்டலினா உனாரி மனஹாரி சுகுமார் নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ ভাৰ্গৱ ব্লগৰ এটি নতুন ভিডিঅ'। আৰু আজি মই যাম বাবা থানলৈ আৰু আপোনালোকক মই বাবা থানৰে কিছু সুন্দৰ দৃশ্য দেখাম। আৰু মোৰ তাত আৰু মোৰ ভিডিঅ'টো আপোনালোকক চাই ভাল লাগিলে লাইক কৰিব নাপাহৰিব, যাতে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বলক আজি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আপোনালোকে চাব পিছে বান্দৰে বান্দৰ আৰু বান্দৰৰ মাজেদি আমি আহিলোঁ আৰু আমি ওপৰলৈ যাম। আপোনালোকে চাব পাৰিছে সুন্দৰভাৱেৰে ভাৰ্গৱ ব্লগৰ যোগেদি। আৰু এতিয়া মই গৈ আছোঁ ওপৰ ফালে, আপোনালোকে মোৰ পাছফালে চাব পাৰিছে। আমাক বহুতো ইয়াত ষ্টেপ আছে আৰু উঠি উঠি আমাক মানে গৈ থাকিব লাগিব। আৰু যাওঁ আমি ওপৰলৈ আৰু আপোনালোকক ওপৰৰ পৰা কিছু সুন্দৰ দৃশ্য দেখাম। আৰু মই গৈ দিব বাবে, কিন্তু বান্দৰটোৱে আমাক আগবাঢ়ি যাব বাবে দিয়া নাই। চাইছে এয়া চাইছে থপিয়াইছে। বন্ধুসকল চাব পাৰে আমাৰ ইয়াত বান্দৰে প্ৰসাদটো লৈ গ'ল নহয়, এয়া বহি আৰামকৈ খাই আছে আৰু ডিষ্টাৰ্ব কৰিলে কামুৰিব আহিব আৰু। এয়া তো আমি গৈ আছোঁ ওপৰ ফালে, লছ হৈ গ'ল আজি বান্দৰে প্ৰসাদ খাই দিলে। আৰু যাওঁ কি হয় চাওঁ। আপোনালোকেও এবাৰ আহিব। আৰু মই ইয়াৰ আগতেও এটা ভিডিঅ' বনালোঁ, কিন্তু আজি অলপমান বেলেগ হ'ব ভিডিঅ'টো। আৰু এইটো মোৰ নতুন ফোনেদি ৰেকৰ্ড হৈ আছে, সেইবাবে অলপমান কোৱালিটিটোও ভাল নহ'ব। আৰু এয়া আমি পালোহি বন্ধুসকল, আমি উঠোঁতে ভাগৰ লাগিলে। আৰু এতিয়া মই ছেলফি ষ্টিক পূৰা দীঘল কৰিলোঁ, আপোনালোকে ফুল ভিউ চাব পাৰিছে ইয়াৰ পৰা। আৰু
ভাগৰো লাগিছে আমাৰ। আৰু আমি তেতিয়াও যাওঁ ওপৰত আপোনালোকৰ আগতো মোৰ যদি আপোনালোকে চাইছে ভিডিঅ'টো আপোনালোকে চাইছে চাগে মই কমপ্লিট ইয়াৰ গোটেইটো আপোনাক ভিডিঅ'টো দেখাইছিলোঁ। আজি বাৰু মই ইমান দেখাব নোৱাৰিম, আজি মই কমকৈ দেখাম। নাই নাই কেনেকুৱা লাগিছে? ভাল লাগিছে কোৱা, ভাল লাগিছে হাই কৈ দিয়া, ভাল লাগিছে কোৱা, ভাল লাগিছে। আমি গৈ আছো আপোনালোকে চাব পাৰিছে। ভাগৰ লাগিছে আৰু চাব পাৰিছে আপোনালোকে। বন্ধুসকল, ইয়াত চাব পাৰে মোৰ মামী আছে, তেওঁ ব্লগ শ্বুট কৰি আছে। তেওঁৰো ইউটিউব চেনেলৰ লিংকটো মই পাৰিলে ডিছক্ৰিপশ্যন বক্সত মই দি দিম, আৰু আপোনালোকে তেওঁৰো ইউটিউব চেনেলটো চাব। আৰু কি জনাব খোজে আমাৰ দৰ্শকসকলক আপুনি? ভাগৰ লাগিছে বহুত। আপোনালোকক এই জনাওঁ যাতে ভাগৱত আগবাঢ়ি যাবলৈ হেৰি কৰিব, আশীৰ্বাদ কৰিব, আৰু সি যাতে বহুত আগবাঢ়ি যায় তাৰে শিকিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লাইক কৰিব, তাক ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। আৰু তাৰে সৈতে মানে আপুনি ইয়াৰ আহি পিনে ঠাইটো কৰিলে অনুভৱটো আমাক জনাব খোজে নে? ইয়াত আহি খুবেই ভাল লাগে, মই আগতেও আহিছোঁ দুবাৰমান আৰু এইবাৰো আহিছোঁ, আৰু বহুতেই ভাল লাগে, বহুতেই ভাল লাগে। বন্ধুসকল, আপোনালোকেও যদি অহা নাই তেন্তেহ'লে আপোনালোকেও আহিব, অতি সুন্দৰ ঠাই। আৰু মই আপোনালোকক ইয়াৰ কিছু দৃশ্য দেখাওঁ। কোনোবা টিলিঙা বজাই থকাৰ নিচিনা, এতিয়া মই অলপমান মনে মনে থাকোঁ, আপোনালোকেও শুনকচোন। আপোনালোকে শুনি পালেনে কোনোবা টিলিঙা বজাই থকাৰ নিচিনা? ইয়াত এটা মাত এটা শুনা পোৱা গৈছে এতিয়া। বন্ধুসকল, আপোনালোকে চাব পাৰিছে ইফালেদি টিলিঙা বজোৱা মাতটো অলপ জোৰকৈ শুনি পোৱা গৈছে, আৰু চাওঁচোন কি হয়। বহুত জোৰকৈ বাজিছে টিলিঙা, কোনে জানো বজাইছে, আৰু আমি গম নাপাওঁ ইয়াত আৰু বিশেষকৈ আৰু কোনো নাই, আমি গম নাপাওঁ কোনে বজাইছে। আৰু চাওঁ, মই কেমেৰাত বন্দী কৰিব যদি পাৰোঁ অতি ভাল কথা হ'ব। আৰু বিশেষকৈতো ইয়াত আমি দেখি পোৱা নাই, মনটো নাই ইমান দূৰলৈ পঠিয়াইছে।
বন্ধুসকল আপোনালোকে চাব পাৰিছে তলত বিশেষকৈ একো আমি ধৰিব পৰা নাই, কাৰণ বহুতো গছ গছনি আছে। বন্ধুসকল চাব পাৰিছে কোনে জানো এৰে টিলিঙা বজোৱা নিচিনা বা কিবা মানে মাতটো ভালকৈ ধৰিব পৰা নাই, অতি বেলেগ মাতটো। আৰু চাব পাৰিলে প্ৰাচীন কালৰ বহুতো মানে আপোনাৰ শিলালিপি আছে প্ৰাচীন কালৰ, আৰু আপোনালোকে আহিব পাৰে চাব পাৰে, অতি সুন্দৰ ঠাই। আৰু আজি মই আহোঁতে ইয়াত এটা আচৰিত কথা হ'ল, আৰু টিলিঙা বজোৱাৰ নিচিনা আমি মাত এটা শুনি পোৱা গৈছে ইয়াত। আৰু আমি আৰু এক্সপ্ল'ৰ কৰিবলৈ আছে ঠাইটুকুৰি, আৰু কিহৰ মাত ধৰিব পৰা নাই। এয়াই দেও পাহাৰ আপোনালোকে চাব পাৰিছে, এয়াই দেও পাহাৰ। আৰু মই ইয়াৰ পৰা এতিয়া যাম, আৰু বাবা থানতো সোমাম মই, আৰু আপোনালোকক বাবা থানৰো কিছু সুন্দৰ দৃশ্য দেখাম। আৰু মই বাবা থানত মানে এতিয়ালৈকে ভালকৈ এটা ব্লগ বনোৱা নাই, আগতে মই ষ্টাৰ্টিঙত বনোৱাটো বিশেষকৈ ভাল হোৱা নাই, আৰু এতিয়া মই অলপমান ভালকৈ বনাম। আৰু বন্ধুসকল মোৰ ওচৰতে আছে শিৱসাগৰৰ পৰা অহা মামা এজন, আৰু মামাজনো ইয়াত আহি পিনে দেও পাহাৰটোলৈ আহি অনুভৱটো তেওঁৰ পৰা জানো আহক। হেল্ল' গাইজ, হাই। ইয়াৰ অনুভৱ বহুত সুচনীয়, বহুত ভাল। ইয়াত কোনোবাই যদি অহা নাই আহক, ইয়াৰ যিটো ঐতিহাসিক পৰিৱেশ, যিটো ঐতিহাসিক মন্দিৰ আছে তাত উপভোগ কৰক। বন্ধুসকল মামাজনে সুন্দৰভাৱে বুজাই দিলে, আৰু আপোনালোকেও এবাৰ আহিব, অতি সুন্দৰ ঠাই, আৰু নিশ্চয় আপোনালোকে একবাৰ হ'লেও আহিব, আৰু আহি পিনে ভাল লাগে ইয়াত। আৰু ইয়াতে আমি বাবা থানলৈ যাওঁ। এয়া বন্ধুসকল আপোনালোকে চাব পাৰিছে পাহাৰৰ ওপৰৰ পৰা দৃশ্য। বন্ধুসকল মই এতিয়া দাদা এজনক লগ পালোঁ, আৰু দাদাজনৰ পৰা আমি জানিম ইয়াত আহি পিনে তেওঁ কেনেকুৱা লাগিছে। আৰু আহি ভাল লাগিছে, চাইছোঁ পৰিৱেশটো ভাল ইয়াৰ। আৰু পুৰণি ইতিহাসবিলাকৰ বিষয় লৈ আপুনি ইয়াৰ কিবা জানেনে? পুৰণি ইতিহাস লৈ মানে নাজানো বাৰু ইয়াৰ বিষয়ে, মই প্ৰথম আহিছিলোঁ ইয়াত। আপুনি ক'ৰ পৰা আহিছে? আমি গোলাঘাটৰ পৰা আহিছোঁ। গোলাঘাটৰ পৰা? বন্ধুসকল ইয়াত বহুত দূৰ দূৰণিৰ পৰা ইয়াত মানুহসকল আহে চাবৰ বাবে, আৰু ইয়াৰ সৌন্দৰ্য উপভোগ কৰিবৰ বাবে। আৰু ধন্যবাদ, থেংক ইউ। এয়া